সকলি যুগে নাম ধর্ম বিদিত করিলা গুরু শঙ্করে। গোলাঘাটৰ এজন প্ৰখ্যাত শুনিপুন শিল্পী, যাৰ হাতৰ পৰশত প্ৰাণ পাই উঠে জীৱন্ত যেন লগা বিভিন্ন প্ৰতিমূৰ্তি। জীৱন জীৱিকা আৰু সংগ্ৰাম, এই সংগ্ৰামত নিৰন্তৰ প্ৰচেষ্টাৰে আগবাঢ়ি যোৱা এটা নাম ঘনশ্যাম শইকীয়া। জীৱনত নিজৰ প্ৰতিভাৰে উজ্বলি উঠা গোলাঘাটৰ কমৰাবন্ধাৰ ৰাইডঙীয়াৰ অঞ্চলৰ এই লোকজনৰ আছে এক সুকীয়া পৰিচয়। কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ তেওঁ গঢ়ি তুলিব পাৰে ইটোৰ পিছত সিটোকৈ প্ৰতিমূৰ্তি। গড়, হাতী, বাঘ, ভালুকৰ লগতে মহাপুৰুষ শংকৰদেৱ, মাধৱদেৱ, শংকৰী কলাকৃষ্টিক আগুৱাই নিয়া খোল তাল বজোৱা মৃদঙীয়াৰ দল, একাধাৰে কনকলতা, মহামানৱ, মহাত্মা গান্ধী আদিৰ দৰে মহামানৱৰ আৱক্ষয় মূৰ্তি নিৰ্মাণ কৰি অসম চৰকাৰৰ ভূয়সী প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে। অসমৰ বিভিন্ন প্ৰদৰ্শনীত প্ৰদৰ্শিত হৈছে তেওঁ নিৰ্মাণ কৰা প্ৰতিমূৰ্তিসমূহ, যাৰ জৰিয়তে নিজে আত্মসংস্থাপনৰ লগতে পৰিয়াল প্ৰতিপালনৰ ক্ষেত্ৰত সহায় হয় বুলি তেখেতে উল্লেখ কৰে। আনহাতে চৰকাৰ প্ৰশাসনে বিভিন্ন সময়ত বিভিন্ন পুৰস্কাৰে প্ৰদান কৰি আহিছে, লগতে ৰাষ্ট্ৰপতিৰ পৰাও লাভ কৰে তেওঁ বিশেষ জলপানী। সামাজিক, সাংস্কৃতিক আৰু আধ্যাত্মিক চেতনাৰে মহিয়ান এই পুৰুধা ব্যক্তিগৰাকী, 80 বৰ্ষ গৰকা, এইগৰাকী হাতৰ পৰশত প্ৰাণ পাই উঠে হিন্দু মুছলমানৰ সম্প্ৰীতিৰে নাজৰি। মহামুনি দেৱৰ্ষী নাৰদৰ লগতে বিভিন্ন প্ৰতিমূৰ্তি, একেধাৰে এজন কবি, প্ৰবীণ খেলুৱৈ কৃষক ঘনশ্যাম শইকীয়াই বৰ্তমানেও একক প্ৰচেষ্টাৰে আগবঢ়াই গৈছে এই শিল্পকৰ্ম। গোলাঘাটৰ পৰা পৰাণ ডেকাৰ প্ৰতিবেদন, লোকেলিটি। নাম ঘনশ্যাম শইকীয়া, ৰাইডিঙা গাঁৱৰ ঘৰ। মই সৰুৰ পৰাই শিল্পকলা ভাল পাওঁ, শিকাটো মই দেখি শিকাটো মোৰ বেছি হ'ল। প্ৰায় মই দেখিয়ে কৰিছোঁ, জোখমাক আদি কৰি এইবিলাক মই নিজৰ মানুহক বিক্ৰী কৰি চাওঁ বা বস্তু মই নিজেই ভাল পাই পিনিহে এইবিলাক মই সৃষ্টি কৰি গৈছোঁ। হাতীৰ ভাগ বনাওঁতে মই সদা দাসত, তেওঁ ৰাষ্ট্ৰীয় মানে মই মানে হেৰি ৰাষ্ট্ৰীয় পুৰস্কাৰ পোৱা এজন ব্যক্তিৰ ওচৰত মই হাতীৰ শিক্ষাটো লৈছিলোঁ, সদা দাস গোলাঘাটত। তেখেত এতিয়া নাই, বিয়ো হ'ল। আৰু তাৰোপৰি মোৰ মনত কিছুমান বস্তু খেলাবলৈ ধৰিলে, যেনেকৈ অসমৰ সম্পদ বিহুযোৰা, গুৰুজনাৰ অৱদান, ফুলৰ পাৰ্টি, ফুলীয়াসকল, তাৰপিছত ভকতীয়াসকল, এই মনত অহাৰ কাৰণে মই তৈয়াৰ কৰি যাব উঠাই। আৰু দেশৰ শ্বহীদসকলক মই নিৰ্মাণ কৰিবলৈ ল'লোঁ, কনকলতাক বনালোঁ, তাৰোপৰি শ্বহীদ গীতো মই ৰচনা কৰি সমাজত প্ৰচাৰ কৰিছোঁ। তাৰোপৰি বিভিন্ন বস্তু, হাতী, গঁড়, বাঘ, ভালুক আদি কৰি এখন অৰণ্য মোৰ আচলতে শিল্পকলাখনত মই দেখুৱাবলৈ গৈছোঁ। এযোৰা বিহু, এযোৰা ভকতীয়া পাৰ্টি, এযোৰা খুলীয়া পাৰ্টি, হাল বোৱা দৃশ্য, ৰোৱনী দৃশ্য, বানপানীয়ে মৰা দৃশ্য, তাৰপিছত আই তোৰ চকুলো মচিব কোনে, আইৰ পৰা আমি জন্ম লৈছোঁ, সেই আইকে আকৌ আমি মানে পিছত কষ্ট দিয়া হৈছে মৃত্যু বৃদ্ধ বয়সত, সেই আইক মই অংকন কৰিছোঁ। আৰু তাৰোপৰি বিভিন্ন কলাকৃষ্টি,
এইখিনি সমাজতো মই এইবিলাকো মই মানে অধ্যয়ন কৰি পিনি ঢোল বজাবলৈ লৈছিলোঁ, ফুলো বজাইছিলোঁ, টোকায়ো বজাইছিলোঁ, এইবিলাক মই নিজে বনাই বনাই মানে বজাইছিলোঁ, বাঁহীও বনাইছিলোঁ, বিনো বনাইছিলোঁ আৰু বজাইছিলোঁ এটা সময়ত। তাৰোপৰি ধৰ্মীয় অনুষ্ঠানবিলাকত এইবোৰ গীত মাত বিহুৰ আমি মই এজন বিহুৱাও আছিলোঁ, আৰু সমাজৰ সামাজিক যিবিলাক কাম এইবিলাকত মই প্ৰতিটো অনুষ্ঠানৰ লগত জড়িত এজন মই ব্যক্তি। তাৰোপৰি এজন মই অসম সাহিত্য সভাৰ এজন সদস্য, আজীৱন সদস্য,